মোৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত ঐকিক প্ৰণালীৰ অংক কেইটামান সমাধান কৰিম। গতিকে অংকখিনি কৰিব যাওঁতে মই মনত মুখেৰে যিখিনি কথা ক'ম সেইখিনি হ'ব নিয়ম। গতিকে এই কথাখিনি তোমালোকে অলপ মনোযোগেৰে শুনিবা আৰু ভিডিঅ'টি স্কিপ একেবাৰে নকৰিবা, কাৰণ ভিডিঅ'টি স্কিপ কৰিলে তোমালোকে বস্তুখিনি বুজিবৰ কাৰণে অলপ টান পাবা। গতিকে ঐকিক প্ৰণালীৰ অংক সাধাৰণতে বেছিৰ পৰা কম, কমৰ পৰা বেছি বা বেছিৰ পৰা বেছি ডাইৰেক্ট বেছি, মানে বেছিৰ পৰা ডাইৰেক্ট বেছি আমি কেনেকৈ উলিয়াম সেইখিনি। তাৰমানে আমি এটা বস্তুৰ মান দিয়া থাকে, তাৰ পৰা আমি বেছি বস্তুৰ মান উলিয়াব লাগে, বা বেছি বস্তুৰ মান দিয়া থাকে তাৰ পৰা আমি কম বস্তুৰ মান উলিয়াব লাগে। এইটো হ'ল ঐকিক প্ৰণালী অংক। এতিয়া এটা বস্তুৰ যদি দাম দিয়া থাকে তাৰ পৰা বেছি বস্তুৰ দাম উলিয়াব লাগে, তেতিয়া আমি কি কৰিম? বস্তুৰ সংখ্যাটোৱে দামটোক, উলিয়াব দিয়া সংখ্যাটোৱে দামটোক পূৰণ কৰি দিব লাগে। অৰ্থাৎ এটা বস্তুৰ দামৰ পৰা বেছি বস্তুৰ দাম উলিয়াব দিলে পূৰণ। অৰ্থাৎ যদি ক'লে এটা কলমৰ দাম 10 টকা, এতিয়া তোমালোকক উলিয়াব দিছে 10টাৰ দাম। গতিকে 10টাৰ দাম আমি উলিয়াবলৈ হ'লে কি কৰিব লাগিব? 10 পূৰণ 10 = 100। এটাৰ দাম 10 টকা, আমাক যদি 10টা উলিয়াব দিয়ে, মানে কমৰ পৰা বেছি উলিয়াব দিছে, তেতিয়া ই পূৰণ কৰিব লাগে। এইটো পূৰণ। কম সংখ্যকৰ পৰা বেছি সংখ্যকৰ উলিয়াব দিলে আমি পূৰণ কৰিম বস্তুৰ মূল্যৰ ক্ষেত্ৰত। আকৌ বেছিৰ পৰা কম উলিয়াব দিলে, অৰ্থাৎ যদি 2 নম্বৰ আমি লিখি ল'লোঁ, তোমালোকে এইখিনি বস্তুখিনি অলপ বুজিবৰ কাৰণে যত্ন কৰা। বেছি সংখ্যকৰ মানৰ পৰা কম সংখ্যকৰ মান উলিয়াব দিলে হৰণ। অৰ্থাৎ কি? 10টা কলমৰ দাম, 10টা কলমৰ দাম 100 টকা। আমি কিমান পাইছিলোঁ? 100 টকা। এইটো আগৰটো ধৰি লৈ কৈছোঁ। এটা দাম উলিয়াব দিছে, তাকে এটা কলমৰ দাম, এই যে বেছি দামৰ পৰা কমৰ দাম উলিয়াব দিছে, মানে 10টাৰ দামৰ পৰা এটাৰ উলিয়াব দিছে। তেতিয়া আমি কি ক'ম? বেছিৰ পৰা কম উলিয়াব দিলে হৰণ। হৰণ কাক কৰিম? এই যে বেছি সংখ্যকৰ দামটোক কেইটাৰ উলিয়াব দিছে সেইটোৱে, বেছি সংখ্যকৰ দামটোক সংখ্যাটোৱেদি হৰণ কৰিব লাগে। এতিয়া কেইটা আছিলে? কিমান টকা? 100 টকা। আকৌ কেইটাৰ দাম আছিলে? 10টাৰ। গতিকে এই 10এ 100 হৰণ কৰি দিলে এটাৰ দাম ওলাব। এইটো 10 গুণ 100। এইটো তাৰমানে বেছিৰ পৰা কম উলিয়াব দিলে আমি হৰণ কৰিম। কিহে কি হওক? দামটোক সংখ্যাটোৱে হৰণ কৰিম। এইটো হ'ল নিয়ম, এইটো বস্তুৰ মূল্য উলিওৱাৰ ক্ষেত্ৰত। কিন্তু এইটো কথা তোমালোকে এইটো এনে সাধাৰণতে মনত ৰখা,
বেছিৰ পৰা কম হৰণ কমৰ পৰা বেছি পূৰণ। এতিয়া যদি আমি ইয়াৰ ভিতৰতে আমি এটা প্ৰশ্ন এটা লওঁ তেতিয়া তোমালোকে বুজিবৰ কাৰণে অলপ সহজ হ'ব। প্ৰশ্ন এটা যদি লওঁ, প্ৰশ্নটো যদি কয় 10খন চকীৰ দাম 180 টকা, 10খন চকীৰ দাম 180 টকা হ'লে এবাৰ উলিয়াব দিব আমাক 6খন চকীৰ দাম কিমান। 6খন 6টো আমি ইংৰাজী দিওঁ দেই, চকীৰ দাম কিমান এতিয়া যদি এইটো অংক আমি কৰিব লাগে ঐকিক প্ৰণালীত, এতিয়া তোমালোকে মনত ৰখোৱা 10খন চকীৰ দাম দিয়া আছে এইটো, এতিয়া 6খনৰ দাম উলিয়াব দিছে, অৰ্থাৎ বেছিৰ পৰা কমৰ দাম উলিয়াব দিছে। কিন্তু 10খনৰ পৰা ডাইৰেক্ট আমি 6খনৰ উলিয়াব নোৱাৰিম, গতিকে আমি কি কৰিব লাগিব 10খনৰ পৰা 1খনৰ দামটো উলিয়াই ল'ব লাগিব। গতিকে আমি কি কৰিম, চোৱা 10খন চকীৰ দাম সমান কিমান আছিলে 180 টকা। এতেকে আমি কেইখনৰ দাম উলিয়াম, এখনৰ দাম উলিয়াম। এতিয়া এখন চকীৰ দাম, গতিকে এখন চকীৰ দাম আমি কিমান পাম, তেতিয়া কিহে হৰণ কৰিম, এই 10টোৱে 180 হৰণ, অৰ্থাৎ এনেকেই পাতি দিওঁ 10 180, 0 0 কাটি দিলোঁ, কিমান ৰৈ গ'ল 18, অৰ্থাৎ 18 টকা। এখন চকীৰ দাম 18 টকা পালোঁ। এতিয়া 6খনৰ দামটো উলিয়াই পেলাম, আমাক 6খনৰ উলিয়াব দিছিলে নাই, এতেকে 6খন চকীৰ দাম, এতিয়া এখনৰ দাম যিহেতু 18 টকা, গতিকে 6খনৰ কিমান হ'ব, 6 লগত পূৰণ কৰিব লাগিব। তোমালোকক যে আগতে মই কথাখিনি কৈছিলোঁ, কমৰ পৰা বেছি উলিয়াবলৈ হ'লে পূৰণ, কাৰণ এখনৰ দাম 18 টকা হ'লে 6খনৰ দাম বেছি হ'ব, বেছি পাবলৈ হ'লে পূৰণ, এইটো মনত ৰাখা। গতিকে 18 পূৰণ 6 টকা, 18 পূৰণ 6 টকা, গতিকে উত্তৰটো কিমান হ'ব, 6 × 48ৰ 8 কৰিব 4, 6 × 4, 6 × 6, 6 4 108 টকা, এইটো উত্তৰ এইটো। গতিকে এইটো হ'ল ঐকিক প্ৰণালী অংক, মানে বেছিৰ পৰা কম কমৰ পৰা বেছি এইটো। গতিকে এইটো তোমালোকে নিশ্চয় বুজিছা, ঐকিক প্ৰণালী অংকত সদায় এনেধৰণৰ দিয়ে, তাৰমানে বেছি সংখ্যকৰ দাম দি পেলাই কম সংখ্যকৰ দাম উলিয়াব দিব, কম সংখ্যকৰ দাম দি বেছি সংখ্যকৰ দাম দিব। গতিকে এইটো তোমালোকে নিশ্চয় বুজি পাইছা এইটো অংক। আমি নেক্সট এটা উদাহৰণ লওঁ। নেক্সট এটা উদাহৰণ লৈছোঁ, যদি 12টা কমলাৰ দাম 4 টকা হয় তেন্তে 18টা কমলাৰ দাম কিমান। 12টাৰ দাম দিয়া আছে সম্পূৰ্ণ, এতিয়া 18টাৰ দাম উলিয়াব দিছে। এতিয়া এইখিনিতো কথা এটা আছে, তোমালোকে এটা কথা মনত ৰাখিবা, কেতিয়াবা কি হয় দিয়া শাৰীটো উল্টাইও দিব লাগে লগীয়া হ'ব পাৰে। গতিকে সেইটো নিৰ্ভৰ কৰিব এই যে প্ৰশ্ন সোধা বাক্যটো যে আছে এই বাক্যটোৰ ওপৰত। এতিয়া প্ৰশ্ন সোধা বাক্যটোত কিহৰ কথা কৈছে, 18টা কমলাৰ দামটো উলিয়াব দিছে নহয় জানো। গতিকে প্ৰথম বাক্যটো তেতিয়া এই যে দামটো শেষৰ ফালে আছে নাই চাবা, এতিয়া দামটো শেষৰ ফালে আছে ইয়াৰ, হয়নে। গতিকে আমি বাক্যটো চেঞ্জ কৰিব নালাগে। গতিকে আমি ইয়াত লিখি ল'ম 12টা কমলাৰ দাম 4 টকা, লিখি ল'ম 12টা কমলাৰ দাম সমান 4 টকা। এতিয়া 12টাৰ পৰা আমি 18টা উলিয়াব দিছে, গতিকে ডাইৰেক্ট 18টা আমি উলিয়াব নোৱাৰিম। গতিকে এটা দামটো আমি উলিয়াই ল'ম, এটা কমলাৰ দাম কিমান হ'ব, এই 12টোৱে এইটোক হৰণ দিব লাগিব, এইটো 12/4। কটাকটি কৰিব পাৰোঁ, নকৰোঁ, পিছৰবাৰ আমি এইটো দি একেলগে কটাকটি কৰি দিম। চাবা এতিয়া কেইটাৰ দাম উলিয়াম, 18টা, 18টা কমলাৰ দাম, এতিয়া কিমান হ'ব,
এটাৰ দাম যিমান আছে তাৰ লগত 18টো পূৰণ হ'ব গতিকে আমি ইয়াৰ 12/4 পূৰণ 18 এপাতি দিলোঁ টকাটো নামি আহিলে এটা চোৱা কটাকটি কৰিম 4 এবাৰ 4 3বাৰ হৈ গ'ল এইটো তলত এইটো ওপৰত গতিকে কটাকটি কৰিব পাৰি 3 এবাৰ 3 6 গুণ 18 অৰ্থাৎ আনসাৰটো হৈ গ'ল 6 টকা এইটো গতিকে নিশ্চয় বুজি পাইছা চাগে যদি নাই বুজা কমেণ্ট কৰিবা মই বুজাবৰ কাৰণে চেষ্টা কৰিম আকৌ দে কি প্ৰণালী অংক এনেকুৱা অংক তোমাৰ আহিবই পৰীক্ষাত এইটো সিলেবাছত আছে গতিকে এই ঐকিক প্ৰণালী অংকখিনি তোমালোকে মোৰ এটা ভিডিঅ'তে তোমালোকে গোটেইখিনি বুজিবলৈ সক্ষম হ'বা এতিয়া যাওঁ আমি অন্য এটা উদাহৰণ ল'বলৈ এতিয়া ইয়াৰ প্ৰশ্নটো তোমালোকে চোৱা এই যে মই যে উঠনি কৈছিলোঁ লাইনটো প্ৰথম শাৰীটো চেঞ্জ হ'ব উল্টা খাব তেনেকুৱা ধৰণৰ অংক এইটো চোৱা যদি এটা মছলাৰ পেকেটত 25 গ্ৰাম মছলা ধৰে কিমান গ্ৰাম ধৰে 25 গ্ৰাম এটাত 25 গ্ৰাম গতিকে 3 কিলোগ্ৰাম মছলাৰ বাবে কেইটা পেকেটৰ প্ৰয়োজন আচ্ছা এইটো বস্তু তোমালোকে বুজিলা এটাত আমাৰ কি থাকে 25 গ্ৰাম গতিকে 3 কিলোগ্ৰামটো আমি গ্ৰামত নিলোঁ তোমালোকে মনত ৰাখা দেই 1 কিলোগ্ৰাম সমান 1000 গ্ৰাম এইটো মনত ৰাখা এতেকে 3 কিলোগ্ৰাম 3 কিলোগ্ৰামৰ 3 পূৰণ 1000 নহয় জানো গতিকে কিমান হ'ল 3000 গ্ৰাম এতিয়া এইটো তোমালোকে কি কৰিবা এইটো ঐকিক প্ৰণালী এনেকুৱা ভাগত নকৰিলেও হ'ব তোমালোকক কি দিছে চোৱা এটা পেকেটত 25 গ্ৰাম থাকে গতিকে 3000 গ্ৰামত কিমানটা পেকেট থাকিব গতিকে আমি 3000 গ্ৰামটোক 25 হৰণ দি দিলে হৈ গ'ল হয়নে গতিকে আমি এইটো ডাইৰেক্ট 25 হৰণ দি দিয়া উত্তৰটো ওলাই যাব যিহেতু আমাৰ আমি নৱোদয় পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন চলাই আছোঁ গতিকে 25 এইটোক হৰণ দিলে হৈ যাব ডাইৰেক্ট নহ'লে বা এনেকৈ কৰিলেও হ'ব 25 গ্ৰাম মছলা থাকে সমান এটা পেকেটত এইটো উল্টা দিলোঁ পেকেটৰ সংখ্যা সুধিছে হয়নে পেকেটটো আমি পিছফালে ৰাখিলোঁ এইটো এটা মছলাৰ পেকেটত 25 গ্ৰাম ধৰে অৰ্থাৎ 25 গ্ৰামটো আমি আগলৈ লৈ আহিলোঁ এতেকে 1 গ্ৰাম মছলা থাকে গতিকে 1 গ্ৰাম মছলা থাকিবলৈ হ'লে কিমান হ'ব 25/1টা পেকেট হয় নহয় আচ্ছা এতেকে কিমান গ্ৰাম এতিয়া 3000 গ্ৰাম 3000 গ্ৰাম মছলা থাকে কিমান 25/1 পূৰণ 3000 গতিকে এই বস্তুটো যে মই ক'লোঁ 25 3000 ডাইৰেক্ট হৰণ দি পেলাই উত্তৰটো উলিয়াই দিলে হৈ যাব এয়া হৰণ দিয়া এইটো ওপৰৰ গতিকে 5 কাটিলোঁ 5 5বাৰ 5 কাটিলোঁ 5 6বাৰ 30ত 0 দুটা উঠি গ'ল আকৌ 5 কাটি দিয়া 5 এবাৰ 5 6 এবাৰ 1 গৈ 10 হ'ল 10ত 5 দুবাৰ 0 উঠি গ'ল 120 অৰ্থাৎ 120টা পেকেট থাকে 120টা পেকেট লাগিব তা দেই এইটো তা 120টা পেকেট গতিকে এনেধৰণে তোমালোকে অংকখিনি কৰিব লাগিব আজি তোমালোকৰ ঐকিক প্ৰণালী অংক মই ইমানতে সামৰণি মাৰিম আকৌ পৰৱৰ্তী সময়ত পৰৱৰ্তী পিছৰ ভিডিঅ'ত মই তোমালোকৰ কাৰণে বেলেগ উদাহৰণ লৈ আহিম নিশ্চয়কৈ তোমালোকে এটা ধাৰণা তোমালোকে ল'ব পাৰিছা ঐকিক প্ৰণালী অংক কেনেধৰণে কৰে গতিকে ভিডিঅ'টি তোমালোকে শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিলোঁ তোমালোকে এনেধৰণে সহযোগিতা কৰি গৈ থাকিবা মই তোমালোকক কি কৰিম পৰীক্ষাৰ কাৰণে যিবিলাক অংক বা যিবিলাক মানসিক দক্ষতা বা যিবিলাক অসমীয়া দফা আহিব সেই গোটেইখিনি আলোচনা কৰিম যাতে তোমালোকে পৰীক্ষাত সহজতে উত্তীৰ্ণ কৰিব পাৰা গতিকে ভিডিঅ'বিলাক চাই থাকিবা আৰু ভিডিঅ'টো চাই যদি আজি ভাল পালা তেতিয়া লাইক কৰিবা কমেণ্ট কৰিবা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰিবা আৰু যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো তেতিয়াহ'লে চেনেলটো প্ৰথমতে ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ